ক'ৰবাত তেনেকুৱা নিয়ম দেখিছে নেকি যে সমাধিত গ'লো সাফৰেদি খুলি আমি তাতে মদ ঢালি দিলোঁ এইটো আত্মা ভগৱানৰ অংশ হয় কি জুবিনক অসমীয়া জাতিয়ে কি মদেলি পূজা কৰিব নেকি এইবিলাক নিয়ম কোনে কৰি আছে যে জুবিনৰ বিষয়ে যাতে অহা এশ বছৰত এটা মানুহৰ মনত বিৰূপ মনোভাৱৰ সৃষ্টি হয় এশ বছৰ পিছত নৱপ্ৰজন্মই জুবিনক কেনেকৈ চিনিব জুবিনৰ গাতেৰে গানেৰে নহয় যেন জুবিন এজন মদ ভালপোৱা ব্যক্তি আছিল জুবিনৰ গানেদি আমি জুবিনক স্মৰণ কৰিম জুবিনৰ সমাধিত সাফৰেৰে মদ ঢালি নহয় আজি যোৱা একমাহত যোনে যি পাৰে তাকে কৰি আছে ভাবিছে সকলো নীৰৱ হৈ যাব আমাৰ নীৰৱতা এমাহৰ নিৰৱতা আছিলে এতিয়া ঢালকচোন কোনোবাই অহাকালিৰ পৰা মই জুবিনক কেতিয়াও মদৰ লগত পৰিচিত ব্যক্তি বুলি জানিব নিদিওঁ জুবিনক মই মায়াবিনী হুৰ হুৰ হুৰাইদে গানেৰে সমৃদ্ধ এজন জাতীয় বীৰ হিচাপে জানাৰ বাবে আমি কাম কৰিম এইবিলাক কি চলি আছে